Good morning, 18 or Hoytia Studio at Mapapuri. Tapmatra Bridhi followed Rajot Holoni Korahuse, Bitala Homokusi. Kebakun Zilla Poa Hatorpra Adbozar Pitorot Paddan Arampo Huse. Nobotapor followed Parastompo Bridhi Wat, Azirepra Pry Kebakun Zilla, Paddan or Homoya Guaidia Huse. Kamrup Mohanogorot Hat Bazit Risk Minitropra Paddan Arampo Huse. Kamrup Mohanogor Homantralko Morigao, Hunipuro to Puasare, Hat Bozarpra, Paddan Arampo Huse. Bongaigao, Gualpara, Mazuli, Poa Hat Bozarpra, Paddan Arampo Huse. Jurhatra Logotan, Kebakun Zilla, Poa Bozarpra, Bitala Arampo Huse. Honeybar Tulona, Deobarra Kisu Rak by Separastompo. Etiola se Goromaru Adrota, Tar Mazote, Deobar, Ohaza, Borokno, called Goromapra Kisu Hoka, Dilarajovaki. Kobose, Hutia Porosity Protelo Koraki, Vijala Padan Homo, Holony Gorse, Hikabi Hage. A Mutabi Punpotia Hompro Sarlezam, a Marquette of Him Dotta, Zagudor Prouse, or Palace, go to get Olegama Hobby Higsonabo. আপুনি কোত আছে অখিম প্রথমতে আপোনাৰ পৰা জানিম আজি যেটো সময় খুছি হলনি কৰা হৈছে 7:30 বজাত বিদ্যালয় আৰম্ভ হৈছে গৰি প্ৰথমতে আপোনাৰ ওচৰলৈ কে আহিছো নিশ্চয় পাপৰি যেটো আপুনি টিপতে উল্লেখ কৰিছে পাৰাস্তম্ভ কিছু পৰিমাণে হাফ পাইছে শনিবাৰ তুলনা দেওবাৰ দিনৰ পৰা যাৰ ফলত দেখিবলৈ পোৱা গৈছে কিছু পৰিমাণে আসলে হকা পাইছে ৰাজ্যবাখিয়ে বা হকা পাইছে মহানগৰবাখিয়ে কিয়নো মহানগৰত আজি পাৰাস্তম্ভ বা গৰমৰ যি তাপ বা সেই তাপে যেটো অভিলেখ ভংগ কৰিছিল পূৰ্বৰ যি অভিলেখ আছিল সেই পূৰ্বৰ সেই অভিলেখ ভংগ কৰিছিল আৰু তাৰ পিছতে চিন্তিত হৈ পৰিছিল প্ৰতিগৰাকী লোক কিন্তু কালিৰ নিখাৰ ভাগত অহা এজাক বৰষুণে আসলে কিছু পৰিমাণে হকাৰ দিছে মহানগৰবাখিয়ে আৰু এই মুহূৰ্তত মই যেটো উপস্থিত হৈছো গোপাল বৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় গোপাল বৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় মই মুহূৰ্তত উপস্থিত হৈছো যেটো গৰমৰ বাবে উত্তাপৰ বাবে যেটো যি সময় খুছি বিদ্যালয় পাঠদানৰ যি সময় খুছি সেই সময় খুছি সলনি কৰা দেখিবলৈ পোৱা গৈছে যাৰ ফলত গুৱাহাটী মহানগৰী বা কামৰূপ মেট্ৰ যিসমূহ বিদ্যালয় আছে সেই বিদ্যালয়সমূহত পুৱা 7:30 পৰা পাঠদান আৰম্ভ হৈছে আৰু এই মুহূৰ্তত আমি ভিতৰলৈ যাবলৈ চেষ্টা কৰিম ভিতৰ কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকলৰ সমান্তৰালভাৱে যদি আমি শিক্ষয়িত্ৰীসকলৰ কথা কওঁ বা শিক্ষকসকলৰ যদি কথা কওঁ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যিসকল শিক্ষয়িত্ৰী আছে বা শিক্ষক আছে প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰী কিন্তু এই মুহূৰ্তত বিদ্যালয়ত উপস্থিত হৈছে গোপাল বৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আৰু তাৰ পিছতে 7:30 বিতৰ পৰা যে বিদ্যালয়ৰ পাঠদান সেই বিদ্যালয়ৰ কিন্তু পাঠদানো ইতিমধ্যে আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে আৰু মই সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছো এনেদৰে পাঠদান ইতিমধ্যে আৰম্ভ হৈছে 7:30 পৰা পাঠদান আৰম্ভ হৈছে পাঠদান আৰম্ভ হোৱাৰ কিছু পৰিৱেশ মই এই মুহূৰ্তত দেখুৱাই লৈছো আৰু এনেদৰে প্ৰতিটো শ্ৰেণী কোঠাই হয় অখিম আপুনি লাইনটো থাকিব মই এবাৰ জাগিৰুডলৈ যাম অজয় আছে অজয় জাগিৰুডটো একে নিচে পৰিবে কাৰণ সময় যেহেতু হলনি কৰি দিয়া হৈছে উৎকট গৰম আছিল 40 ডিগ্ৰী 38 ডিগ্ৰী দুটা দিনত গতিকে তাৰ পিছতে কিছু বতৰে হকাহো দিছে বাৰু কিন্তু তথাপিতো পাঠদানৰ সময় হলনি কৰা হৈছে মই আপোনাৰ পৰা জানিম আপুনি থকা ঠাইখিনি কথা হয় নিশ্চয় পাপৰিছা বিগত আসলে কেইবাদিন ধৰি যি উৎকট গৰম আৰু সেই উৎকট গৰমৰ বাবে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে ছাত্ৰ ছাত্ৰীসকল আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষা বিভাগে নিৰ্দেশনা জাৰি কৰিছে যে পুৱা 7:30 পৰা বিদ্যালয় আৰম্ভ কৰিব লাগিব আৰু আজি তাৰে প্ৰথম দিন আৰু মই এই মুহূৰ্তত উপস্থিত আছো জাগীৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আৰু জাগীৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দেখা গৈছে ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলো আহি উপস্থিত হৈছে যথা সময়ত আৰু এই মুহূৰ্তত আমি দেখুৱাইছো জাগীৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰিৱেশ প্ৰথমতে আমি যি অধ্যক্ষগৰাকী আছে আমি তেওঁৰ পৰা কিছু মন্তব্য জানি ল'ব বিচাৰিম আজি প্ৰথম দিন নতুন সময়সূচী বিদ্যালয়ৰ চৰকাৰী নিৰ্দেশনা মতে দি যি শিক্ষা বিভাগে যি নিৰ্দেশনা দিছে আমি সেইমতে দি আজিৰ পৰা 7:30 বজাত আমাৰ বিদ্যালয় আৰম্ভ হৈছে ইতিমধ্যে আমাৰ প্ৰথম পিৰিয়ডৰ ছাত্ৰ ছাত্ৰীবিলাক আহিছে আৰু তেওঁলোকে আহি আমাৰ বিদ্যালয়ৰ পাঠদান তেওঁলোকে গ্ৰহণ কৰিছে গতিকে এইটো চৰকাৰী যি বাকী যি নিৰ্দেশনা আছে লগতে পানীৰ ব্যৱস্থা বা বাকী মেডিচিন বা এনেকুৱা যিখিনি আমাৰ গৰমৰ ক্ষেত্ৰত যিখিনি কৰিব লগা আছে সেইখিনি আমাৰ ফালৰ পৰা ব্যৱস্থা কৰা হৈছে বিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা ব্যৱস্থা কৰা হৈছে লগতে প্ৰকৃতিয়ে কিন্তু মনটো ভাল কৰিছে কাৰণ আজিৰ পৰা আকৌ এতিয়া বৰ্তমানটো বৰষুণ পৰিয়ে আছে গতিকে আমি চাওঁচোন আমি কেনেধৰণে আগুৱাই লৈ যাব পাৰোঁ আমাৰ ছাত্ৰ ছাত্ৰীখিনিক আৰু এইটো যিহেতু নিৰ্দেশনা আহিছে সেইমতেদি আমি 1:55লৈকে আমাৰ যি ক্লাছৰ ব্যৱস্থা কৰিব লগা আছে ক্লাছ চলি থাকিব 1:55ত আমাৰ বিদ্যালয় ছুটি হ'ব এইখিনি আমাৰ ফালৰ পৰা যিটো নিৰ্দেশনা সেইমতেদি আমি বিদ্যালয় ব্যৱস্থা গ্ৰহণ কৰিছোঁ হয় নিশ্চয় পাপৰি এয়া অধ্যক্ষগৰাকীৰ মন্তব্য আমি কিছু পৰিৱেশ দেখুৱাম যিহেতু আজি
নতুন সময়সূচীৰে বিদ্যালয়ৰ পাঠদান ইতিমধ্যে আৰম্ভ হৈছে আৰু জাগীৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যে আমি পৰিৱেশ সেই পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে পুৱা ঠিক 7:30 পৰা এনেধৰণে বিদ্যালয়সমূহৰ যি পাঠদান ইতিমধ্যে আৰম্ভ হৈছে আৰু এয়া জাগীৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা আমি পুটপটীয়া পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলেও যথাসময়ত আহি তেওঁলোকে বিদ্যালয়ত উপস্থিত হৈছে আৰু এনেধৰণে পাঠদান আৰম্ভ কৰা পৰিলক্ষিত হৈছে আৰু যিহেতু বিগত কিছু অজয় ধন্যবাদ জনাইছো আপোনাকো অসীম আপোনাকো ধন্যবাদ জনাইছো অসীমৰ ওচৰলৈ যাম অসীম আছে আপোনাৰ অসীম আপোনাৰ ওচৰলৈ পুনৰবাৰ আহিছো আপুনি আমাক ভিজুৱেলছ দেখুৱাওক আৰু ইতিমধ্যে আপুনি কৈছে যে যিহেতু পাঠদান আৰম্ভ হৈছে আৰু ঠাই ঠাই পাঠদান আৰম্ভ হৈছে শিক্ষক শিক্ষয়িত্ৰী সকলো আহিছে কিন্তু তাৰ মাজতে বতৰৰ সলনিও হৈছে আমি কৈছোঁ যে চিপচিপ বৰষুণো দিছে এতিয়া হয় নিশ্চয়কৈ আচলতে কিছু পৰিমাণে ইতিমধ্যে উল্লেখ কৰিছোঁ নিশাৰ ভাগত অহা এজাক বৰষুণৰ পিছতে কিছু পৰিমাণে সকাহ পাইছে মহানগৰ প্ৰতিগৰাকী জনতাই যিহেতু উৎকট গৰম আছিল আৰু উৎকট গৰমৰ ফলত প্ৰতিগৰাকী লোকে চিন্তিত হৈ পৰিছিল এজাক বৰষুণৰ বাবে অপেক্ষা কৰিছিল আৰু এজাক বৰষুণ ইতিমধ্যে আহিছে আৰু বৰ্তমান সময়তো যিহেতু গুৱাহাটী মহানগৰীত কিনকিনীয়া বৰষুণ দেখিবলৈ পোৱা গৈছে আৰু তাৰ সমান্তৰালভাৱে 7:30 পৰা বিদ্যালয়ৰ পাঠদানসমূহ আৰম্ভ হৈছে আৰু গোপাল বড়ো যি উচ্চতৰ মাধ্যমিক বিদ্যালয় উৎপল আমি আপোনাৰ ওচৰলৈ আহিছো আৰু আপুনি কোনখন বিদ্যালয়ৰ ওচৰত আছে বা তেওঁলোকে সময়মতে পাঠদান আৰম্ভ কৰিছে গোটেইখিনি কথা আপোনাৰ পৰা জানি হয় চাওক মই এই মুহূৰ্তত উপস্থিত আছো মহানগৰীৰ বেটকুচি উচ্চ মাধ্যমিক বিদ্যালয়ত য'ত উৎকট গৰমৰ বাবে পাঠদান 7:30 আৰম্ভ কৰা হৈছিল আৰু এই মুহূৰ্তত অতি থৈ দৃশ্য দেখুৱাব যে 7:30 পূৰ্বে ইয়াতে আৰম্ভ হৈ গৈছে আৰু এই বিদ্যালয়খন হৈছে চৰকাৰী উচ্চ মাধ্যমিক বিদ্যালয় য'ত গুৱাহাটী মহানগৰীৰ একমাত্ৰ বিদ্যালয় য'ত 800তকৈ অধিক ছাত্ৰ ছাত্ৰীকে পাঠদান কৰা হয় আৰু ইয়াৰে বিদ্যালয়খনৰ যদি বিষয়ে ক'বলৈ যাওঁ প্ৰতিটো কক্ষয়ে তেখেতসকলে সু নাম ৰাখিছে ক'ৰবাত যদি মহাপুৰুষ শংকৰদেৱৰ নাম ৰাখিছে আন ক'ৰবাত সাহিত্যৰ উঠি ডক্টৰ লক্ষ্মীনাথ বেজবৰুৱাৰ নাম ৰাখিছে এক প্ৰকাৰ উৎকট গৰমৰ বাবে যদিও আজি উৎকট গৰম নাই ডি চি যি নিৰ্দেশনা দিছিলে নিৰ্দেশনা দিয়াৰ পিছত তেখেতসকলে এনেদৰে সজাগ হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলে ৰাতিপুৱাৰ ভাগতে আহিছে প্ৰতিটো নামসমূহ দেখুৱাব আন এটা কক্ষ হৈছে লাচিত বৰফুকন এটা হৈছে চুকাফা কক্ষ অৰ্থাৎ এক প্ৰকাৰ ক্লাছ ইয়াতে 5ৰ পৰা 10ম শ্ৰেণীলৈকে আছে আৰু সকলো ছাত্ৰ ছাত্ৰীয়ে সু হিচাপে ইয়াৰে যিগৰাকী প্ৰধান শিক্ষয়িত্ৰী আছে তেখেতে পৰিচালনা কৰি আহিছে ৰাতিপুৱা 7:00 ইয়াৰে শিক্ষকসকল আহিছে আৰু শিক্ষকসকলৰ মাজতে এছেম্বলি মিটিং আৰম্ভ কৰিছিলে আৰু প্ৰধান শিক্ষয়িত্ৰীগৰাকী আছে তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম বাইদেউ আজি কেতিয়া ক্লাছ আৰম্ভ হৈছে কেনেদৰে আহিছে নমস্কাৰ চৰকাৰে বা শিক্ষা বিভাগে হেৰি দিলে যে নটিফিকেশ্যন দিলে 7:30 পৰা স্কুল হ'ব আজিৰ পৰা 27 পৰা আমি ল'ৰা ছোৱালীক জনাই দিলোঁ আৰু আজি ল'ৰা ছোৱালীবোৰ 7টাতে আহিছে আহি আমি 7:15 আমাৰ এছেম্বলি আৰম্ভ হৈছে 7:30 এছেম্বলি শেষ কৰিছোঁ সকলো শিক্ষক শিক্ষয়িত্ৰী সময়মতে আহি পাইছে আৰু এতিয়া ক্লাছ আৰম্ভ কৰিছোঁ খুবেই ভাল লাগিছে মই এছেম্বলিতে ষ্টুডেণ্টখিনিক কৈছোঁ তোমালোকৰ আজি কেনেকুৱা লাগিছে খুব ভাল লাগিছে বাইদেউ অৱশ্যে ৰাতিপুৱা ব্ৰেইনটো খুব হেৰি ঠাণ্ডা হৈ থাকে গতিকে মোৰো বৰ ভাল লাগিছে আৰু ষ্টুডেণ্টবিলাকৰ উপস্থিতিও ঠিকেই আছে ভালেই উৎপল ধন্যবাদ মই অসীম আপোনাকো ধন্যবাদ জনাইছোঁ উৎপল ধন্যবাদ আৰু অজয় আপোনাকো ধন্যবাদ আৰু 3খন বিদ্যালয়ৰ পৰা আমি দেখুৱালোঁ আৰু 3খন বিদ্যালয় সময়মতে যিধৰণে চৰকাৰী নিৰ্দেশনা আছে 7:30 তেওঁলোকে সময়মতে আৰম্ভ কৰিছে শিক্ষক শিক্ষয়িত্ৰীসকলো আহিছে আৰু গতানুগতিকভাৱে তেওঁলোকৰ যিখিনি প্ৰাৰ্থনা সভাৰ পৰা আৰম্ভ কৰি এছেম্বলি আটাইখিনি তেওঁলোকে ইতিমধ্যে সমাপন কৰিছে আৰু 7:30 পৰা তেওঁলোকৰ শ্ৰেণীকোঠাত শ্ৰেণী আৰম্ভ হৈছে ধন্যবাদ আটাইকেইগৰাকী সাংবাদিকলৈ আৰু অৱশেষত এজাক বৰষুণে শীতল কৰিলে ধৰাৰ বুকু উৎকট গৰমৰ মাজতে ৰাজ্যত দেওবাৰে নিশা ঠায়ে ঠায়ে বৰষুণ আহিল অনাগত 5 দিনলৈ অসমৰ কিছু কিছু ঠাইত মজলীয়া বৰষুণ দিব সম্ভাৱনা ব্যক্ত কৰিছে বৰঝাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বৰষুণৰ লগতে ঠায়ে ঠায়ে ধুমুহা অহাৰো সম্ভাৱনা আছে বংগোপসাগৰত সৃষ্টি হোৱা সাগৰীয় ঘূৰ্ণী বতাহ ৰিমলৰ প্ৰভাৱৰ ফলত উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত বতাহ ধুমুহাৰে বৰষুণ আহিব বহু ঠাইত বজ্ৰপাতৰো সম্ভাৱনা আছে প্ৰচণ্ড গৰমৰ পিছত অহা বৰষুণজাকে কিছু পৰিমাণে হ'লেও সকাহ দিছে ৰাজ্যবাসীক অসমৰ লগতে চুবুৰীয়া মেঘালয় মণিপুৰতো প্ৰচণ্ড ধুমুহা আৰু বৰষুণ হ'ব আগন্তুক 5 দিনলৈ অসম মেঘালয় আৰু মণিপুৰৰ কিছু ঠাইত 40-50 কিলোমিটাৰ গতিবেগত ধুমুহা আহিব 27 আৰু 29 মে'ত উত্তৰ পূবত ধাৰাসাৰ বৰষুণ হ'ব নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত 30-40 কিলোমিটাৰ গতিবেগত ধুমুহা আৰু কিছু কিছু ঠাইত বিজুলী ঢেৰেকনি আৰু ধাৰাসাৰ বৰষুণ অহাৰো সম্ভাৱনা আছে মুঠৰ ওপৰত এই দুটা দিন যিহেতু
শনিবার আর দেওবারে চল্লিশ বা আটত্রিশ ডিগ্রি সেলসিয়াসলে যেহেতু পারাস্তম্ভ উঠিছিল তার মাজত কালি নিশা দহ বজাত যেটা বরষুণ যাক আহিল কিছু সকাহ পালে ঠায়ে ঠায়ে বরষুণ কিন্তু যেহেতু কোয়া হয়েছে আজির তারিখত ধুমুহা বরষুণের সম্ভাবনা আছে আর ধুমুহা বরষুণের সম্ভাবনা রিমলের প্রভাব পড়ব বলে কোয়া হয়েছে গতি আজি দিনটো কিছু বতর ডাওরিয়া হয়ে থাকবে রোদও ওলাব কোনো কোনো ঠাইত কোনো কোনো ঠাইত তেনকা ধরনের একটা বতর হব কোরবাত বরষুণ দিব কিনকিনে বরষুণ দিব বিজুলি ঢেরেকুনে বরষুণ দিব বা হয়তো বিয়লির ভাগলে ধুমুহা অহার সম্ভাবনা আছে সেয়া বতর বিজ্ঞান কেন্দ্রে জানাইছে বজ্রপাতও দিব বলেও ইতিমধ্যে বতর বিজ্ঞান কেন্দ্রে জানাইছে গতি কিছু সতর্কতা কথা ইতিমধ্যে জানাই দিয়া হয়েছে আগতীয়াকৈ আর রিমল আহিছে অসমত সাগরীয় ঘূর্ণি রিমলের প্রভাব দেখিবলে পোৱা গৈছে দেওবারে নিশা রাজ্য ভিন্ন ঠাইত বিজুলি ঢেরেকনিরে ধুমুহা বরষুণ দিছে গুৱাহাটী মহানগরীত মজলিয়া বতাহ বরষুণ দিছে অসমৰ বিভিন্ন প্রান্ততো বরষুণে চুই গৈছে দক্ষিণ বঙ্গোপসাগরত সৃষ্টি হওয়া সাগরীয় ঘূর্ণি রিমলের প্রভাব পড়ব অসমত আগন্তুক পাঁচ দিনলে অসমৰ বিভিন্ন ঠাই লগতে মেঘালয় মণিপুর নাগালেন্ডত ধারাসার বরষুণ হওয়ার সম্ভাবনা আছে বরষুণের লগতে ঘণ্টাত ত্রিশের পর চল্লিশ কিলোমিটার বেগত বতাহ বলিব এই কথা প্রকাশ করেছে বর্ধার আঞ্চলিক বতর বিজ্ঞান কেন্দ্র উল্লেখযোগ্য যে বঙ্গর উত্তর উপসাগরের উপরে উত্তর দিকে প্রবেশ করেছে সাগরীয় ঘূর্ণি রিমলে ঘণ্টাত এশ দশর প্রায় এশ বিশ কিলোমিটার গতিবেগত আগবহা সাগরীয় ঘূর্ণি রিমলে উপকূলীয় অঞ্চলত প্রবেশ করাত প্রচন্ড ধুমুহাই কোবাই গেছে ঘণ্টাত এশ পঁয়ত্রিশ কিলোমিটার গতিবেগত প্রবেশ করেছে উপকূলীয় অঞ্চলত ইপিনে সাগরীয় ঘূর্ণির বাবে উপকূলীয় অঞ্চলসমূহ রেড এলার্ট জারি করা হয়েছে পরিস্থিতির সঙ্গে মোকাবিলা করবলে সষ্টম করে তোলা হয়েছে এন ডি আর এফ এস ডি আর এফর উদ্ধারকারী দল রিমলের প্রভাব পড়েছে সাগরীয় ঘূর্ণির রিমলের প্রভাব অসমতো পড়েছে এলার্ট জারি করা হয়েছে সাগর সাগরের ওচরে পাজরে থাকা যুদ্ধ ঘর দোয়ার থাকবে বা কোনো লোকের মাছমরিয়াসলক ইতিমধ্যে এলার্ট করে দিয়া হয়েছে সাবধানবাণী শুনা হয়েছে যাতে নাওরে মাছ মারিবলে নেযায় উপকূলীয় অঞ্চল সমূহ এনেধরনের এলার্ট জারি করা হয়েছে আর সাজু হয়ে আছে প্রশাসনও সাজু হয়ে আছে কত কত প্রভাব পড়বেন আমি কোথায় যে সাগরীয় ঘূর্ণির প্রভাব পড়বেন বিজুলি ঢেরেকনে বরষুণ আসবে কারণ কালি যেহেতু নিশার ভাগতে বরষুণ আসছিল আর আগন্তুক পাঁচ দিনলকে উত্তর পূবত বরষুণ দিয়ে থাকবে এশ দশর প্রায় এশ বিশ কিলোমিটার বেগতে ঘূর্ণি আছে উপকূলীয় অঞ্চলসমূহ ইতিমধ্যে এলার্ট জারি করা হয়েছে আর এই ধুমুহা বরষুণের প্রভাবের কিছু দৃশ্যাংশ আমি দেখাই গেছো গতি এই দুটা দিন আমি গরম ভুগিলো বা উৎকট গরম পালো কিন্তু যেহেতু আমি কোথায় যে রিমল আছে গতি প্রভাব অসমতো পড়ব আর সাগরীয় ঘূর্ণি রিমলের প্রভাব ধুবুরী দক্ষিণ শালমরা বঙ্গাইগাঁও বজালি তামুলপুর বরপেটা নলবাড়ি মরিগাঁও নগাঁও হোজাই আর পশ্চিম কার্বি আংলংত ঘোষণা করা হয়েছে অরেঞ্জ এলার্ট চিরাং গোয়ালপাড়া বাক্সা ডিমাহাসাও কাছাৰ হাইলাকান্দি করিমগঞ্জত রেড এলার্ট জারি করা হয়েছে এই কেখন জেলাত অধিক পরিমাণে বরষুণ আর ধুমুহা হব আজি প্রায় ষাটি কিলোমিটার বেগত ধুমুহা আসবে দক্ষিণ অসমত মেঘালয়তো পড়ব ইয়ার প্রভাব পরিস্থিতি নিয়ন্ত্রণের বাবে সষ্টম দুর্যোগ প্রশমন বিভাগ পরিস্থিতির প্রতি লক্ষ্য রাখি সকল জেলালৈ সতর্ক বাণী আর নির্দেশনা দিছে দুর্যোগ প্রশমন বিভাগে ইতিমধ্যে সকল জেলা আয়ুক্তর সঙ্গে যোগাযোগ করেছে কাছাৰ বঙ্গাইগাঁও আর ডিব্রুগড়লে প্রেরণ করা হয়েছে এন ডি আর এফ টিম সষ্টম করে রখা হয়েছে এস ডি আর এফ আর অগ্নি নির্বাপক বাহিনী সাগরীয় ঘূর্ণি বতাহ রিমলের বাবে প্রধানমন্ত্রীর উচ্চস্তরীয় বৈঠক প্রধানমন্ত্রীর অধ্যক্ষতাত উচ্চ পর্যায়ের বিষয়ের বৈঠক রিমলে পেলাব পৰা প্রভাব সন্দর্ভত আলোচনা করেছে প্রধানমন্ত্রীগিয়ে আর প্রয়োজনীয় উদ্ধার অভিযান আর সতর্কমূলক ব্যবস্থা গ্রহণ করবলে নির্দেশ দিয়া হয়েছে সাগরের পারর বাসিন্দাসল নিরাপদ স্থানলে স্থানান্তর করার সন্দর্ভতো আলোচনা করা হয়েছে উদ্ধার অভিযানকারী দল এস ডি আর এফ আর এন ডি আর এফক সাজু থাকার নির্দেশনা আর ইফালে ত্রিপুরাতো ব্যাপক প্রভাব পড়বে সাগরীয় ঘূর্ণি রিমলর আঠাইশ মেলে ত্রিপুরাত বন্ধ ঘোষণা করা হয়েছে সকল শিক্ষানুষ্ঠান ত্রিপুরাত বাতিল করা হয়েছে বিমান সেবাও পরিস্থিতি সন্দর্ভত ত্রিপুরার মুখ্য সচিব আরক্ষী সঞ্চালক প্রধানকে ধরে উচ্চ পর্যায়ের বৈঠক এক সংবাদমেল যোগে ত্রিপুরার দুর্যোগ প্রশমন বিভাগ আর বিমানবন্দর কর্তৃপক্ষই ধুমুহার সময়সাত সাবধানতা অবলম্বন করবলে রাজ্যবাসীক আহ্বান জানাইছে ধুমুহা বরষুণের সময় জনসাধারণক ঘরতে থাকবলে আহ্বান জানাইছে প্রশাসনে প্রায় ষাটি কিলোমিটার বেগত দুদিন ধরে ধুমুহা বলিব ত্রিপুরাত সহায়ের বাবে বিনামূলীয় হেল্পলাইন নম্বরও মুক্তি করে দিয়া হয়েছে
আৰু এতিয়া আহিছো আইপিএলৰ খবৰলৈ কলকাতা নাইট ৰাইডাৰ্ছৰ হিৰত আইপিএল 2024ৰ বিজয় মুকুট 8 উইকেটত ছানৰাইজাৰ্ছ হায়দৰাবাদক পৰাস্ত কলকাতা নাইট ৰাইডাৰ্ছৰ তৃতীয়বাৰৰ বাবে আইপিএলৰ খিতাপ জয় কৰে কলকাতা নাইট ৰাইডাৰ্ছে মাত্ৰ 10 অভাৰ 3টা বলতে নিৰ্ধাৰিত লক্ষ্যত উপনীত KKR অতি সহজতে 114 ৰাণৰ লক্ষ্যত উপনীত হ'ল কলকাতা নাইট ৰাইডাৰ্ছ ফাইনেলত KKR ভেংকটেশ আয়াৰৰ বিস্ফোৰক অৰ্ধশত 18 অভাৰ 3টা বলতে অল আউট হৈছিল ছানৰাইজাৰ্ছ হায়দৰাবাদ KKRৰ বলিং বিক্ৰমত ধৰা হয় এছ আৰ এইচ দল টছত জিকি প্ৰথমে বেটিং কৰি 113 ৰাণত ইনিংছ সামৰিছিল ছানৰাইজাৰ্ছ হায়দৰাবাদে চেন্নাইত অনুষ্ঠিত হয় IPLৰ ফাইনেল মেচ পুনৰ এবাৰ আমি এইখিনিতে কৈ দিছোঁ যে IPLৰ খবৰ IPLৰ কলকাতা নাইট ৰাইডাৰ্ছৰ হিৰত IPL 2024ৰ বিজয় মুকুট 8 উইকেটত ছানৰাইজাৰ্ছ হায়দৰাবাদক পৰাস্ত কলকাতা নাইট ৰাইডাৰ্ছৰ তৃতীয়বাৰৰ বাবে IPLৰ খিতাপ জয় কৰে কলকাতা নাইট ৰাইডাৰ্ছে মাত্ৰ 10 অভাৰ 3টা বলতে নিৰ্ধাৰিত লক্ষ্যত উপনীত KKR আৰু অতি সহজতে 114 ৰাণৰ লক্ষ্যত উপনীত হ'ল কলকাতা নাইট ৰাইডাৰ্ছ ফাইনেলত KKRৰ ভেংকটেশ আয়াৰৰ বিস্ফোৰক অৰ্ধশতক 18 অভাৰ 3টা বলত অল আউট হৈছিল ছানৰাইজাৰ্ছ হায়দৰাবাদ KKRৰ বলিং বিক্ৰমত হাৰাশাৰী হ'ল ছানৰাইজাৰ্ছ হায়দৰাবাদ টছত জিকি প্ৰথমে বেটিং কৰি 113 ৰাণত ইনিংছ সামৰিছিল ছানৰাইজাৰ্ছ হায়দৰাবাদে খবৰ আৰু আছে সময় বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে উঠি আহিছোঁ খন্তেক বিৰতিৰ পাছত দেশৰ ভূতপূৰ্ব প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ আজি মৃত্যুবাৰ্ষিকী 1964 চনৰ আজিৰ দিনটোতে দেশৰ দীৰ্ঘকালীন প্ৰধানমন্ত্ৰীগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰিছিল ভূতপূৰ্ব প্ৰধানমন্ত্ৰীগৰাকীৰ মৃত্যুবাৰ্ষিকীৰ দিনা পুৱাই ভূতপূৰ্ব প্ৰধানমন্ত্ৰীগৰাকীৰ সমাধি ক্ষেত্ৰ নতুন দিল্লীৰ শান্তিবনত কংগ্ৰেছ নেতৃত্বৰ পুষ্পাঞ্জলিৰে স্মৰণ কৰে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে জ্যেষ্ঠ কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধী অজয় মাকেনকে ধৰি বহুকেইগৰাকী কংগ্ৰেছ নেতা পুৱাই দেখা গ'ল নতুন দিল্লীৰ শান্তিবনত তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে উপস্থিত হৈ শান্তিবনত পুষ্পাঞ্জলিৰে শ্ৰদ্ধা জনালে ভূতপূৰ্ব প্ৰধানমন্ত্ৰীগৰাকী খেলমাটি কাণ্ডৰ তদন্ত অব্যাহত আৰু লখিমপুৰৰ খেলমাটি কাণ্ডৰ তদন্ত চলি আছে আৰক্ষী চকীত আক্ৰমণ কৰা আৰু 4 অভিযুক্তক আটক কৰা হ'ল পূৰ্বে আৰক্ষীয়ে 15টা অভিযুক্তক আটক কৰিছিল গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীৰ জালত এতিয়ালৈকে 19টা অভিযুক্ত আৰু এই লখিমপুৰৰ যি খেলমাটি কাণ্ড সংঘটিত হৈছিল আৰ্ছফ আলী বুলি এগৰাকী যুৱকৰ মৃত্যু হৈছিলে চুৰি কাণ্ডত তেওঁ যিহেতু জেলত আছিলে কাৰাগাৰত আছিলে আৰু যেতিয়া কাৰাগাৰত থকা অৱস্থাতে তেওঁ মৃত্যু হৈছিলে থানাত মৃত্যু হৈছিলে আৰু আৰক্ষীয়ে তেওঁক মৰিয়াই মাৰি পেলোৱা বা হত্যা কৰা বুলি কিছু অভিযোগ আনি এনেধৰণে এইসকল লোকে এইসকল দুষ্কৃতিকাৰীয়ে আৰক্ষীৰ গালৈ শিলগুটি নিক্ষেপ কৰাৰ লগতে সাংবাদিককো প্ৰহাৰ কৰিছিল আৰু এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল কিন্তু পাছত মৰণোত্তৰ পৰীক্ষাত আৰ্ছফ আলীৰ মৃত্যু হৃদৰোগত আক্ৰান্ত হোৱা বুলি যেতিয়া ওলালে তেতিয়া যি আমি ইতিমধ্যে শেহতীয়া যিখিনি খবৰ কৈছোঁ যে যিকেইগৰাকী আৰক্ষীক নিলম্বন কৰা হৈছিলে তেওঁলোকৰ নিলম্বনো প্ৰত্যাহাৰ হ'ল কিন্তু এই গোটেই ঘটনাটোত জাহাংগীৰ আলী জাহাংগীৰ যি এইটো দুষ্কৃতিকাৰীৰ কথা কৈ থকা হৈছে গাঞ্জা ব্যৱসায়ী বিহাৰৰ অপৰাধী আৰু আহি ইয়াত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল আৰু লগতে সাংগু পাংগুক লগত লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল কিশোৰ আছিল তাত আৰু এতিয়া শেহতীয়াকৈ মুঠৰ ওপৰত 19টা অভিযুক্ত এই পৰ্যন্ত আৰক্ষীৰ জালত পৰিছে সঞ্জীৱ লাহন আছে সঞ্জীৱে আমাক আৰু অধিক জনাব সঞ্জীৱ এতিয়া শেহতীয়াকৈ আৰু কেইটামান জালত পৰিলে হয় পাপৰি চাওক বৰ্তমানলৈকে 19টা বৰ্তমানলৈকে 19টা গ্ৰেপ্তাৰ হৈছে খেলমাটি কাণ্ডত যেতিয়া খেলমাটি কাণ্ডত থানা আক্ৰমণ কৰিবলৈ যোৱা আৰক্ষীৰ গাড়ী ভঙা বা সাংবাদিকক আক্ৰমণ কৰা সন্দৰ্ভত আৰু কেৱল 19টাই নহয় পাপৰি পুনৰ কৈছোঁ যে 50% অতিক্ৰম কৰিব কোনো বাচি নাযায় আৰক্ষী অধীক্ষকৰ লগত আমি কথা পাতি গম পাইছোঁ আৰু লক্ষীমপুৰ আৰক্ষীৰ যিখিনি তদন্ত আৰু অভিযান আমি দেখি আছোঁ কোনো বাদ নপৰে আমি পুনৰ কৈছোঁ যে 50% অতিক্ৰম কৰিব কাৰণ ভিডিঅ' ফুটেজসমূহত স্পষ্ট হৈ আছে কোনে সাংবাদিকক আক্ৰমণ কৰিছিলে কোনে আৰক্ষীৰ গাড়ী ভাঙিছিলে কোনে খেলমাটি আৰক্ষী চকী জ্বলাই দিয়া যত্ন কৰিছিলে আৰক্ষীক আক্ৰমণ কৰিবলৈ তেওঁলোকে হাতে হাতে দা আৰু পেট্ৰল লৈ আহিছিলে সেইখিনি কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে আমি কৈছোঁ যে ইতিমধ্যে আৰক্ষীৰ জিম্মাত আছে জাহাংগীৰ আলী আৰু মজিবুৰ ৰহমান বাকী অন্য 11জনক যদি বা ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিলে আৰক্ষীৰ জিম্মাত আছে বৰ্তমানলৈকে জাহাংগীৰ আলী আৰু মজিবুৰ ৰহমান আছে আৰু সেই কেইজনৰ ভাষ্যৰ ভিত্তিতে এজনৰ পিছত এজন সেই অপৰাধী চক্ৰৰ দুষ্কৃতিকাৰীসকলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী আৰু সিমানেই নহয় সাংবাদিকক আক্ৰমণ কৰিছিলে পাপৰি মই পুনৰ ক'ম এতিয়াও কিন্তু লখিমপুৰৰ যি সাংবাদিক মহল সন্তুষ্ট এতিয়ালৈকে হোৱা নাই কাৰণ
সেই গ্রেপ্তার হওয়া সকলের মুখর পর এটালে এজনের মুখর পর স্বীকারোক্তি বাহির করব পৰা নাই যে সাংবাদিকক আক্রমণ লক্ষ্য করে কোনে লৈছিলে। মূলত লক্ষিমপুর জ্যেষ্ঠ সাংবাদিক নিতুমণি শর্মা বর্তমান মূল আছে, আপনার বা প্রতিক্রিয়া জানি যাম। হয় যদিও বা উনৈশ জনক এতালে গ্রেপ্তার করলে, এতালে কিন্তু স্পষ্ট হওয়া নাই সেই উনৈশটার ভিতর কোনজনে সাংবাদিকলে শিলগুটি নিক্ষেপ করেছিল বা সাংবাদিক আক্রমণ করবলে উদ্যত হয়েছিল কিভাবে, যে আরক্ষী যদি তদন্ত প্রক্রিয়া সঠিক দিকত গৈ আছে, আরক্ষী যে তদন্ত প্রক্রিয়া এয়া সঠিক দিকত গৈ আছে বলে মানে নাভাবো। এই কারণে নাভাবো যে আজি ঘটনা হয়ে যাওয়ার এই তিনদিন চারিদিনের ভিতর সাংবাদিকক আক্রমণ করা আটাইকজন দোষীক করায়ত্ত করে যথোপযুক্ত শাস্তি প্রদান করা কোনো পদক্ষেপ হাতত লওয়া দেখা নাপালো। ইয়ার উপরেও এই সাংবাদিকসকলক আক্রমণ করে যি ঘটনা সংঘটিত করেছে ইয়ার অন্তরালত গভীর রহস্য লুকাই আছে বলে আমি ভাবিলে বাধ্য হয়েছে। আর সেই দোষীসকলক অতি শীঘ্রে করায়ত্ত করে যথোপযুক্ত শাস্তি প্রদান নকরালেকে সাংবাদিক সন্থা বহি না থাকে। আর নিতান্তই পাপৰি আর একটা কথা কব লাগবে যে চাওক, ভারতের দণ্ডবিধি আইনের 123, 128, 333 ধারা আরোপ করা হয়েছে গ্রেপ্তার যখন করেছে তেওঁলোকৰ বিরুদ্ধে। আর আটাইকটা ধারা যদি আমি চাও তাহলে সহজে কোনেও কিন্তু মুক্ত আকাশ নেদেখে। আর একটা কথা কব লাগবে, ইয়ার মজত কিন্তু কিশোর আছে দুজন, বর্তমানে যে 15 জন প্রথম পর্যায়ত গ্রেপ্তার করেছিল তার মজত দুজন কিশোর আছে, সেই কিশোরজনক ইতিমধ্যে জুবেনাইল কোর্টলে প্রেরণ করা হয়েছে। আর আজি যোৱা ৰাতি যে 4 জনক ধরলে সেইসকলৰ নাম এতিয়ালৈকে আৰক্ষীয়ে প্রকাশ করা নাই বা তেওঁলোকক লৈ তদন্ত এতিয়াও অব্যাহত আছে। খুব সোনকালে এই সংখ্যা আৰু বাঢ়ি গৈ থাকিব। পুনৰ কৈছোঁ পাপৰি, বাদ পৰি কোনো নাযায়, কোনো সাৰি যাব নোৱাৰে, যদিও বা বহুতে ঘৰ এৰি পলায়ন কৰিছে, কোনেও কোনো বাচি থাকিব নোৱাৰে। আৰক্ষীক আক্ৰমণ কৰিবলৈ সাহস তেওঁলোকে ক'ৰ পৰা পালে, আৰক্ষী গাড়ী ভাঙিবলৈ সাহস তেওঁলোকে ক'ৰ পৰা পালে, বা মুকলি আকাশৰ তললৈ আহিবলৈ কিন্তু তেওঁলোকে ইমান সহজে সক্ষম নহয় যিকেইটা ধাৰা লগোৱা হৈছে। সঞ্জীৱ ধন্যবাদ জনাইছো। সাংবাদিকক আক্ৰমণ কৰা হৈছিলে, আৰক্ষীক আক্ৰমণ কৰা হৈছিলে, আনকি আৰক্ষী নিলম্বন হৈছিলে কাৰণ আৰক্ষীৰ থাকুতে যেহেতু এই আৰ্চফ আলীৰ মৃত্যু হৈছিলে। কিন্তু মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টত যেটা ওলাল যে তেওঁ পূৰ্বৰে পৰা হৃদৰোগত আক্ৰান্ত আছিলে আৰু সেয়াই আছিলে কাৰণ তেওঁৰ মৃত্যুৰ। আৰু তাৰ পিছতে এতিয়া অধিক তৎপৰতাৰে তদন্ত ক্ষিপ্ৰগতিত চলিছে, 19টা অভিযুক্ত জালত পৰিছে। আৰু ইয়াৰে সৈতে গুড মৰ্ণিং এটিনৰ পৰা বিদায় লৈছো। ইয়াৰ পিছতে লৈ আনিম দুটা সংবাদ। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাইথান স্টিল, কারেক্ট।